Hello everyone, hokoluke namaskar janai. Eta notun video majole apnalukok swagatam janaisu. Aji moi apnalukole agbohaisu eta crochet bag. Aru ei joni mor swali hoy, tai ei bag tu loi khub bhal paise aru moi bag tu tai karone banaisilu. Aru tai bhal por babe video tu apnalukole agbohalu. Aru jodi apnalukoku enekua bag lage, tetia hole mor logot jogajog koribo paribo. Moi apnalukok ei bag tu oti sohoje banai আপনার যোগান ধরিব পারিম আহকসুন তেতিয়া হলে ভিডিওটোৰ মাজলৈ যাও হেখত এটা এনেকুৱা ধুনিয়া লকেটো লগাই দিছো জিবিলাক সোৱালি বিলাকে ভাল পায় যেটো বস্তু হেটোৱে তাত লগাই দিছো এটা বুটামো দি দিছো আৰু এইদৰে প্ৰথমে এডাল চেইন বনাই ললো মই মেক্ৰেমৰ থ্ৰেডটো লৈছো উল লোৱা নাই উলৰে বনাব পাৰি এটো উলৰে বনালে গৰম দিনত অলপ লবলৈ অসুবিধা লাগে সেয়েহে মই এই কটন সূতাটো দি বনাইছো আৰু এইদৰে দীঘলীয়া এডাল চেইন বনাই ললো যিমানটো জোখত বেগটো লাগে সিমানটো জোখত লৈ এইদৰে চেইনডাল বনাই ল'ব লাগে তাৰ পাছতে এইদৰে কৰি গৈ থাকিব লাগে ক্রোশার ডিজাইনটো কিদৰে কৰিছো সেই ডিজাইনটো আপোনালোকলৈ এই ভিডিওৰ আকাৰে আগবঢ়াইছো আৰু একো মানে হেৰি নাই এনেকে সিধা সিধি কৰি গলেই হ'ল আৰু পিছত ফুল কৰি দিব লাগে আৰু সাইডে সাইডে আমি যিটো চিলাই দিওঁ সেইটো মই বেজিৰে চিলোৱা নাই এই ক্রোশারে চিলাইছো আপোনালোকে ক্রোশারে চিলাবলৈ অসুবিধা হ'লে হেফট বেগটো বেজিৰে চিলাই দিব আৰু এইটোৰে বেগটো মই কৰি গৈ থাকিলোঁ সাইডৰ ফালেও মই এইদৰে দুটা লাইন ক্রোশারে কৰি দিছো ডিজাইনটো অলপ বেলেগ এটা উঠিছে তেতিয়া আৰু এতিয়া মই বেগটো এইদৰে জইন কৰি দিলোঁ আৰু এয়া মই জইনখিনি সূতাৰ জইন বহুত আছিলে এইটো থ্ৰেড মানে ৰোলটোত সেয়েহে জইনখিনি ওলাই গৈছে আৰু এইদৰে মই বেগটো জইন কৰি দিলোঁ এতিয়া মই সাইডৰ যিডাল বেল সেই বেলডাল এইদৰে শলাৰে কৰিছোঁ সূতাডাল একেই আছে কিন্তু শলালৈ কৰিছোঁ তাইক এইটো ডিজাইন লাগে বুলি কোৱাৰ বাবে মই শলাডালেৰে এই ডিজাইনটো কৰি বেলডাল তৈয়াৰ কৰি ললোঁ নিজৰ জোখমতে বেলডাল যিমানটো দীঘল লাগে সিমানটো দীঘল কৰি লৈ এইদৰে মই এতিয়া দুইটা ছাইড বেজিৰে হৈতে বেগটোৰ কাষত চিলাই দিলোঁ আৰু আমাৰ এইদৰে আমাৰ বেগটো সম্পূৰ্ণ হৈ গ'ল খুবেই সুন্দৰ এটা বেগ আপোনালোকেও যদি ইচ্ছা কৰে একেবাৰে সহজে বনাই ল'ব পাৰে আৰু যদি আপোনালোকক প্ৰয়োজন হয় মই আগতেও কৈছোঁ মোক যোগাযোগ কৰিব মই আপোনালোকলৈ এই বেগটো যোগান ধৰিব পাৰিম মই এইদৰে অৰ্ডাৰ লওঁ আৰু বহুতকে বনায়ো দিছোঁ এনেদৰে বেগ সেয়েহে আপোনালোককো লাগিলে মই এই বেগটো তৈয়াৰ কৰি দিব পাৰিম দুয়োটা ছাইড এইদৰে চিলোৱাৰ পিছত আমাৰ বেগটো সম্পূৰ্ণ হৈ গ'ল আৰু এতিয়া মই ইয়াতে এটা বুটামো লগাই দিম বুটাম নলগোৱাকৈ আপোনালোকে চেইন লগালেও পাৰিব কিন্তু মোৰ ছোৱালীক বুটাম লাগে বুলি কোৱাৰ বাবে মই ইয়াতে এটা বুটাম লগাই দিলোঁ বুটামটোৰে সৈতে বেগটো বৰ ধুনীয়া হৈছে আৰু শেষত ইয়াত মই এটা অকণমানি পুতলাৰ চাবি ৰিং আছিলে সেইটো লগাই দিলোঁ আৰু বেগটো সুন্দৰ হৈ পৰিল ভিডিঅ'টো শেষলৈকে চোৱা সকলোলৈকে মোৰ বহুত বহুত ধন্যবাদ থাকিল।